আজিৰ পৰা অসমত এক নতুন ৰাজনীতি, নতুন এক মন্ত্ৰীসভাৰ বৈঠক, নতুন এক কেবিনেট আৰু লগতে নতুন এক চৰকাৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে যোৱাকালি আৰু 13 জন নতুন কেবিনেট মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিলে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত। আৰু ইয়াৰ পাছৰে পৰা অসমত এক নতুন মন্ত্ৰীসভা হ'ল, নতুন চৰকাৰৰ গঠন হ'ল। নতুন এই মন্ত্ৰীসভাৰ কেবিনেটত কিমান সবল নেতৃত্ব বহন কৰিব সেইটোতো আগৰ কথা, কিন্তু কেনেকা ব্যক্তিত্বই ইয়াত যে স্থান পাইছে বা কেনেকা ব্যক্তি আছে ইয়াত, কোন কোন মন্ত্ৰী আছে সেইবোৰৰ বিষয়ে এইটো জানিব লাগে। বা অসমৰ এই নতুন ৰাজনীতিৰ নতুন চৰকাৰ যিটো হ'ল, এই চৰকাৰত নতুন নতুন কিমান মন্ত্ৰী আছে বা কোন কোন মন্ত্ৰী আছে আৰু মন্ত্ৰীসকল কোন কোন, এই কেবিনেটখনত নতুন পুৰণি বহু ধৰণৰ চেহেৰা দেখিবলৈ পোৱা যাব। ইয়াত মুঠতে 13 জন মন্ত্ৰী থাকিব, লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা থাকিব। তো 13 জনত 6 জন নতুন বিধায়কে নতুন মন্ত্ৰিত্ব গ্ৰহণ কৰিব। লগতে এই যোনটো কেবিনেট বৈঠক বা কেবিনেট মন্ত্ৰীসভা হ'ল, তাৰ কিমানজন বিজেপি মন্ত্ৰী হ'ল বা কিমানজন বেলেগ বেলেগ পাৰ্টিৰ মন্ত্ৰী হ'ল, এইটো বিষয়ে জানিম। লগতে আৰু বহুতখিনি কথা জানিম, ভিডিঅ'টো অন্তলৈকে চাব। হেল্ল' বন্ধুসকল, মই এণ্টনি তপনো আৰু আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ লাভদায়ক মোৰ নতুন এণ্টনি টিচিং আছামিজ এডুকেশ্যন চেনেলটোলৈ। আপোনালোকৰ লাভৰ বাবে মই ভিডিঅ'টো লৈ আহিছোঁ। আপোনালোক কি ভাবে কি নাভাবে মই নাজানো বাৰু, কিন্তু নতুন কেবিনেট মন্ত্ৰী যিসকল তেওঁলোকৰ নামটো জনাটো সকলোৰে বাঞ্ছনীয়, সকলোৱে জানিব লাগে। আৰু সেইকাৰণে মই আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। বলক ভিডিঅ'টো চাওঁ আগলৈকে। জালুকবাৰীৰ MLA বিজেপি প্ৰাৰ্থী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ 15তম মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে আৰু তেওঁ এই কথা ছ'চিয়েল মিডিয়া যোগে সকলোকে জনায়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত আৰু আন 13 জন কেবিনেট সদস্যসকল হৈছে ৰঞ্জিত কুমাৰ দাস বিজেপি প্ৰাৰ্থী, তেওঁ পটাচাৰকুছিৰ MLA। ফৰ্মাৰ এগ্ৰিকালচাৰ মিনিষ্টাৰ অতুল বৰা বোকাখাতৰ MLA, AGP প্ৰাৰ্থী। ফৰ্মাৰ ইণ্ডাষ্ট্ৰিয়েল মিনিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰী ধৰমপুৰ MLA, বিজেপি প্ৰাৰ্থী। ফৰ্মাৰ ফৰেষ্ট মিনিষ্টাৰ পৰিমল শুক্লবৈদ্য ধলাই MLA, বিজেপি প্ৰাৰ্থী। ফৰ্মাৰ ৱাটাৰ ৰিচোৰ্চেছ মিনিষ্টাৰ কলিয়াবৰৰ MLA, AGPৰ বৰ্তমান কাৰ্যৰত প্ৰেছিডেণ্ট কেশৱ মহন্ত। ফৰ্মাৰ উৰ্বান ডেভেলপমেণ্ট মিনিষ্টাৰ পীযুষ হাজৰিকা জাগিৰোড MLA, বিজেপি প্ৰাৰ্থী। ফৰ্মাৰ লেবাৰ এণ্ড টি ৱেলফেয়াৰ মিনিষ্টাৰ সঞ্জয় কিষাণ তিনিচুকীয়াৰ MLA, বিজেপি প্ৰাৰ্থী। ফৰ্মাৰ ডিজাষ্টাৰ মেনেজমেণ্ট মিনিষ্টাৰ যোগেন মোহন মাহমাৰা MLA, বিজেপি প্ৰাৰ্থীৰ। গোলাঘাটৰ বিজেপি প্ৰাৰ্থী অজন্তা নেওগ। UPPLৰ চাপাগুৰি MLA UG ব্ৰহ্ম। ধেমাজিৰ ডক্টৰ ৰণোজ পেগু। ঢেকিয়াজুলিৰ MLA অশোক সিংঘল আৰু লাষ্টত টিংখঙৰ MLA বিমল বৰা, বিজেপি প্ৰাৰ্থী। বন্ধুসকল, আপোনালোক চাব পালে যে মুঠ 14 জনীয়া মন্ত্ৰীসভাত 11 জনে বিজেপিৰ প্ৰাৰ্থী আৰু 2 জন AGPৰ প্ৰাৰ্থী আৰু এজন UPPLৰ প্ৰাৰ্থী। তো আপোনালোক কি ভাবে এইটো বিষয়ে কমেণ্ট বক্সত জনাব। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীত্বত আপুনি কিমান সুখী, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ল যে আপুনি কিমান সুখী, এইটো কমেণ্ট বক্সত জনাব। আৰু নতুন নতুন কোন প্ৰাৰ্থী বা কোন MLA মন্ত্ৰীসভাত স্থান পাব লাগিছিলে, এইটো বিষয়ে যদি আপুনি কিবা ভাবে তেনেহ'লে আপোনালোকৰ পৰামৰ্শ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো কেনেকুৱা লাগিলে অন্তত সকলোৱে জনাব কমেণ্ট বক্সত। আৰু ভিডিঅ'টোৰ পৰা যদি আপোনালোক সহায়ক হৈছে বা লাভৱান হ'ব পাৰিছে তেনেহ'লে আনকো শ্বেয়াৰ কৰিব, আৰু যাতে আনেও ভিডিঅ'টো চাব, তাৰ পৰা লাভান্বিত হ'ব পাৰিব। এনেদৰে মই আনি থাকোঁ বহুতো নপুৰণি তথ্যৰ ভাণ্ডাৰ। সেয়েহে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেল প্ৰেছ কৰি ল'ব, যাতে অনাগত দিনতো আপুনি এনেধৰণৰ ভাল নতুন ভিডিঅ' পাই থাকিব, চাই থাকিব আৰু আগবাঢ়ি থাকিব। সকলোকে বহুত বহুত ধন্যবাদ। জয় অসম।